হেল্ল' এভৰিৱান। বহুত দিন ক'তো ওলাই যোৱা নাই, ঘৰতে সোমাই একে আমনি লাগি গৈছিলেগৈ। মনবিলাকো ভাল লাগি নাথাকে দিয়কচোন, সদায় ঘৰত সোমাই থাকিলে ন। সেইকাৰণে আজি ভাইটিক লগ লৈ ওচৰতে থকা ৰিজৰ্ট এখনলৈ ওলাই গ'লোঁ। মনটো অলপ মুকলি লাগক বুলি, কিমাননো আৰু ঘৰতে সোমাই থাকিম। গৈ খুব ভাল লাগিলে। চব চাৰিওফালে পূৰা সেউজীয়া একে মনটো ভাল লাগি গ'লগৈ। চাওকচোন কি ধুনীয়া পৰিৱেশ ন, শান্তি লাগি গ'ল।